পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে সমষ্টিয়ে তৎপৰ বিধায়ক অখিল গগৈ বৰপেটাৰ ভৈৰাগুৰিত জনসভাত অংশগ্ৰহণ ৰাইজৰ দলৰ নেতাগৰাকীৰ বিৰোধী ঐক্য সন্দৰ্ভত প্ৰতিক্ৰিয়া শিৱসাগৰ বিধায়কজনৰ এপিচিচিৰ সভাপতি ভূপেন বৰা সদায় বিৰোধী ঐক্য মঞ্চৰ পক্ষত আছে কিন্তু কংগ্ৰেছৰ একাংশ নেতাৰ মাজত থকা দলীয় সংঘাতৰ বাবে বিৰোধী এক হ'ব পৰা নাই কংগ্ৰেছৰ মাজত থকা দলীয় কন্দলৰ বাবে আগুৱাব পৰা নাই বিজেপি বিৰোধী সংগ্ৰামখন বিৰোধী ঐক্যৰ বাবে এতিয়া ৰাহুল গান্ধীয়ে শেষ ভৰসা বুলি ক'লে অখিল গগৈৰ মতে 2026 নিৰ্বাচনত বিজেপি আৰু এআইইউডিএফক উৎখাত কৰাৰ বাবেহে বৰ্তমানৰ পৰাই তৎপৰ হৈ পৰিছে এয়া কোনো পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ নহয় যে ভূপেন বৰা ডাঙৰীয়া আমাৰ বিৰোধী ঐক্য মঞ্চৰ সদায় পক্ষত কিন্তু ভূপেন বৰা ডাঙৰীয়াই যেতিয়াই বিৰোধী ঐক্য মঞ্চটো শক্তিশালী আৰু ৰিঅৰ্গেনাইজ কৰিব খোজে পুনৰ গঠন কৰিব খোজে কংগ্ৰেছৰ ভিতৰতে থকা একাংশই ভূপেন বৰা ডাঙৰীয়াই বহুত মাইলেজ পাই যাব বুলি তেওঁৰ হেতু দিগদাৰ কৰি দিয়ে এই যে বহুত অবিভক্ত কংগ্ৰেছ লিডাৰবিলাকৰ মাজত যে সংঘাত হেতু কাৰণে এতিয়ালৈকে আসলতে বিৰোধী ঐক্য মঞ্চটো শক্তিশালী হোৱা নাই বিৰোধী ঐক্য মঞ্চটো আমি একেলগে আছিলোঁ যদি গৌৰৱ গগৈ ডাঙৰীয়াই বিহালী বিধানসভা আসনখন অকলে খেলাৰ কাৰণে প্ৰস্তাৱ নিদিলেহেঁতেন সিদ্ধান্ত নললেহেঁতেন তেতিয়াতো আজিৰ দিনটোতো আমি পঞ্চায়ত ইলেকশ্যন একেলগে খেলিলোহেঁতেন কিন্তু দুৰ্ভাগ্যৰ কথা যে এজনে বিচাৰিলে আনজনে নিবিচাৰে সিজনে নিবিচাৰে এই যিটো কংগ্ৰেছৰ ভিতৰৰ যিটো আন্তঃসংঘাত এই আন্তঃসংঘাতটোৰ কাৰণে আসলতে আমি বিজেপি বিৰোধী সংগ্ৰামখন বেছি দূৰ আগুৱাই নিব পৰা নাই মই সেইকাৰণে বিনম্ৰভাৱে প্ৰাৰ্থনা জনাইছোঁ মইতো ৰাহুল গান্ধীকে কৈছিলোঁ আসলতে ৰাহুল গান্ধীয়ে মাজতে মাতি নিছিলে খুব ভাল হৈছিলে এতিয়া স্পষ্টকৈ ৰাহুল গান্ধী ডাঙৰীয়াই কৈ দিব লাগে যে চব তোমালোক একলগ হোৱা আৰু একেলগে তোমালোকে বিজেপিক পৰাভূত কৰিব পৰা ষ্ট্ৰেটেজি তৈয়াৰ কৰা তিনি গগৈ যদি একত্ৰিত হয় তেতিয়াহ'লে উজনি অসমত বিজেপি ধূলিচ্ছাত হৈ যাব হিমন্ত বিশ্ব শৰ্মাৰ পাৰ্টি বিজেপি একদম মানে এই সাগৰত যে আহে কি বুলি কয় চুনামিত পৰিব একদম বিজেপি চুনামিত পৰিব উজনি অসমত আৰু উজনি অসমত যদি চুনামিত পৰে নামনি অসমৰ মানুহেও অনায়াসে তেতিয়া বিজেপি বিৰোধী স্থিতি ল'ব সেইকাৰণে তিনি গগৈ ঐক্যবদ্ধ হোৱাটো খুব জৰুৰী যিদিনাই কংগ্ৰেছৰ লগত আমাৰ একতা হৈ যাব যিদিনাই আমি ঐক্যবদ্ধ হ'ম কংগ্ৰেছৰ লগত সেইদিনাই আকৌ তিনি গগৈ একলগ হ'ম